নমস্কাৰ। আজি মই আকৌ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তুলৈ। নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মই নতুন দৰ্শকসকলক অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, কমেণ্ট কৰে আৰু শ্বেয়াৰ কৰে। ধন্যবাদ। আজিৰ বিষয়বস্তুটো হৈছে নমিনী। এই নমিনী শব্দটো আমাৰ সকলোৰে পৰিচিত। বেংকত এটা একাউণ্ট খুলিবলৈ যাওক, প্ৰভিডেণ্ট ফাণ্ডেই হওক বা বেলেগ ছেভিংছেই হওক, LICত হওক, চবতে আজিকালি নমিনী বিচাৰে। এতিয়া এই নমিনীনো কি? নমিনী বুলি ক'লে আমি কি বুজিব? Nominees are the people who would be responsible to receive certain benefits in case the person nominating them suffers a critical illness, mental disability or dies. নমিনী হ'ল সেইজন ব্যক্তি, তেওঁক নমিনেট কৰে যিজন ব্যক্তিয়ে বেংকত একাউণ্ট খুলিছে বা ফিক্সড ডিপজিটে হওক বা তেনেকুৱা ধৰণৰ ইনভেষ্টমেণ্ট আছে, তেওঁ যদি কিবা বেমাৰ হয় বা হঠাৎ যদি ঢুকাই থাকে, তেতিয়া তেওঁৰ বিহাফত যাক নমিনী পাতি গৈছে তেওঁ সেই বস্তুখিনি ৰিচিভ কৰিব পাৰে। এতিয়া কথা হৈছে কোন কোন নমিনী হ'ব পাৰে? ফেমিলি মেম্বাৰ্ছ, ৰিলেটিভ, আদাৰ্ছ। প্ৰেক্টিকেলি এনিবডি কেন বি ইউৰ নমিনী। যিকোনো ব্যক্তিয়ে নমিনী হ'ব পাৰে, বাট দি প্ৰিফাৰেঞ্চ মাষ্ট বি গিভেন টু ইউ ফেমিলি মেম্বাৰ্ছ। ফেমিলি মেম্বাৰ্ছক প্ৰিফাৰেঞ্চ দিব পাৰি। এতিয়া নমিনীসকল দে আৰ অনলি দি কাষ্টডিয়ানছ of this property till the time a legal heir claims it. A nominee does not get an interest, title or ownership in assets of the nominators. A nominee যাক পাতি দিয়া হয় তেওঁ কেৱল কাষ্টডিয়ানছ অফ দি প্ৰপাৰ্টি। যেতিয়ালৈকে লিগেল হেয়াৰে ক্লেইম নকৰে তেতিয়ালৈকে তেওঁ কাষ্টডিয়ান হৈ থাকিব। তেওঁ বস্তুখিনি বা ইনভেষ্টমেণ্টখিনি বা প্ৰপাৰ্টি তেওঁ ৰিচিভে কৰিব পাৰিব যিজন ঢুকালে তেওঁৰ বিহাফত। এতিয়া এটা কথা কৈ থওঁ, নমিনীসকলে কিন্তু ডাজ নট গেট এন ইণ্টাৰেষ্ট, টাইটেল অৰ অ'নাৰশ্বিপ ইন এছেটছ অফ দি নমিনেটৰ্ছ। যোনে তেওঁক নমিনী কৰি গৈছে তেওঁ সেই প্ৰপাৰ্টিৰ ওপৰত কোনো ইণ্টাৰেষ্টো নাপায়, টাইটেলো নাপায়, অ'নাৰশ্বিপো নাপায়। দে আৰ অনলি কাষ্টডিয়ান। আফটাৰ এ ডেথ অফ এ পাৰ্চন, অল দেয়াৰ এছেটছ ইনক্লুডিং দি ফাণ্ড ইন হিজ ভেৰিয়াছ বেংক একাউণ্টছ, PF একাউণ্ট, PPF একাউণ্ট, FDs, RDs, etc. go to their legal heirs. যিজন ব্যক্তি ঢুকাল তেওঁৰ যিমান ফাণ্ড আছে, PF একাউণ্ট হওক, PPF একাউণ্ট হওক, FD হওক, RD হওক, ৰেকাৰিং ডিপজিট হওক, বেংক একাউণ্ট হওক, এই গোটেইখিনি লিগেল হেয়াৰ্ছে পাব। দিছ ডিভিজন ইজ মেড একৰ্ডিং টু হিজ উইল। উইলৰ মতে এই ভাগ বতৰাটো হ'ব মানুহজন ঢুকোৱাৰ পিছত কোনে পাব। কিন্তু মনত ৰাখিব, নমিনী কেৱল কাষ্টডিয়ান হয় আৰু লিগেল হেয়াৰ্ছ যিসকল আছে তেওঁলোকে পাব আৰু সেই বস্তুটো ভাগ বিতৰা হ'ব উইলৰ জৰিয়তে। ইন কেছ যিজন ব্যক্তি ঢুকাইছে তেওঁ কোনো উইল হেভ নট লেফ্ট এ উইল, লছ অফ ছাকচেছন উইল এপ্লাই একৰ্ডিং টু দেয়াৰ ৰিলিজিয়াছ ফেইথ। উইল বনাই থৈ যোৱা নাই, তেনেকুৱা ক্ষেত্ৰত ল অফ ছাকচেছন উইল এপ্লাই আৰু একৰ্ডিং টু দেয়াৰ ৰিলিজিয়াছ ফেইথ সেইটো মতেই হ'ব। ইন কেছ দি পাৰ্চন ইজ এ হিন্দু, ফৰ ইনষ্টেঞ্চ দি ইণ্ডিয়ান ছাকচেছন এক্ট 1925 উইল কাম ইন টু প্লে। এতিয়া বহুতে প্ৰশ্ন কৰিব খোজে, ইজ এ নমিনী এ লিগেল হেয়াৰ টু? নমিনী লিগেল হেয়াৰ হয়নে নহয়? হয়নে নহয়? আৰু এটা কথা মই কৈ থওঁ, দি ৰোল অফ দি নমিনী ইজ অফ এন ইণ্টাৰমিডিয়েৰী। দি নমিনী বেচিকেলি ৰিচিভছ এণ্ড ডিষ্ট্ৰিবিউটছ দি ফাণ্ডছ অন বিহাফ অফ আদাৰ্ছ। তেওঁ অকল কাষ্টডিয়ান হয় নমিনীজন, তেওঁ কেৱল ৰিচিভ কৰিব, ডিষ্ট্ৰিবিউট কৰিব ফাণ্ডটো যিজনে তেওঁ নমিনী কৰি থৈ গৈছে তেওঁৰ এবচেঞ্চত বা তেওঁৰ ইলনেছত বা তেওঁ ঢুকালে। এতিয়া এই নমিনী মে অৰ মে নট বি দি লিগেল হেয়াৰ অফ এ পাৰ্চন। হ'বও পাৰে লিগেল হেয়াৰ, নহ'বও পাৰে। এতিয়া ধৰি লওক দি ডিচিজ লিভছ এ উইল and leaves all his property to his wife. In this case, son would remain just a nominee and not the legal heir. যিজন মৃতক বা যিজন ঢুকালে তেওঁ যদি উইল কৰি থৈ যায় আৰু প্ৰপাৰ্টিখিনি যদি ঘৈণীয়েকৰ নামত দি যায়, তেনেকুৱা ক্ষেত্ৰত কিন্তু পুতেকজন নমিনীয়ে হৈ থাকিব, তেওঁ কিন্তু লিগেল হেয়াৰ নহয় সেইখিনি সময়লৈকে।
Suppose a person can give away all his self-acquired property to a person of his choice. Self-acquired property যিটো আমি self-acquired property বুলি কওঁ সেইটো তেওঁ যিকোনো ব্যক্তিকে নিজৰ পছন্দৰ ব্যক্তিক দিব পাৰে কিন্তু the same rule is not applicable on his ancestral property. Ancestral property ক্ষেত্ৰত এটি applicable নহয়. Laws of inheritance apply in division of such property. এতিয়া is nomination mandatory? Nomination to mandatory হয় নে নহয়? In most cases, appointing a nominee is an optional choice. However, it is in the interest of an account holder to appoint a nominee. This will ensure the transfer of assets takes place in a smooth manner with a custodian in the form of the nominee taking care of the business. Appointing a nominee is an optional choice. Nominee appoint কৰিব পাৰে নকৰিব পাৰে আৰু it is in the interest of an account holder to appoint a nominee. Account যিজন হোল্ডাৰ থাকে তেওঁৰ ইণ্টাৰেষ্টৰ কাৰণেহে নমিনীজন এপইণ্টমেণ্ট দিয়া হয় নৰ্মেলি নমিনীজনক কাষ্টডিয়ান বুলিয়ে ধৰা হয় এতিয়া বেংকত কি হয় কিছুমান এক্সপাৰ্টে কৈছে nomination is one of the several means to facilitate for a hassle-free transfer of assets post your demise. যদি নমিনেশ্যন কৰি থৈ যায় তেতিয়াহ'লে যিখিনি এফডিএ হওক বা যিখিনি ইনভেষ্টমেণ্ট আছে সেইখিনি ট্ৰেন্সফাৰৰ ক্ষেত্ৰত সুবিধা হয় কোনো ডিসপুট হোৱাৰ চান্স নাথাকে আৰু হ্যাসেল ফ্ৰী ট্ৰেন্সফাৰ হ'ব পাৰে সেই প্ৰপাৰ্টিখিনি এতিয়া points to consider when appointing a nominee. Nominee appointment ক্ষেত্ৰত কি পইণ্ট আপুনি মনত ৰাখিব add a legal heir as your nominee. 1 নম্বৰ 2 নম্বৰ nominee is not the legal heir. Nominee is not the legal heir এটো কৈছোৱে he is only custodian. কেতিয়াবা কি হয় banks insist on you as a family member as your nominee at the time of opening of bank accounts, etc. This is done primarily to avoid dispute and confusion. It is also in your own interest to nominate a person who is among your legal heirs, legal or intended. 2 number, nominee is not the legal heir. The mere act of nomination does not provide a nominee any right in your assets. Nomination that way is no substitute for making a will. In case you want your self-acquired properties to go to a person who is not your legal heir, you would have to specify this in your will. Next point to say, minor nominee would require a custodian. If you have made a young person the nominee in your bank account or insurance policy, their legal guardian would be decision makers till the nominee attained adulthood. এতিয়া যেটো কথা মই এতিয়া মেনশন কৰিলো points to consider when nominee এজনক এপইন্ট কৰা হয় কি পয়েন্টস কিটা মনত ৰাখিব লাগিব 1 নম্বৰ add a legal heir as your nominee. Nominee is not the legal heir. Minor nominee would require a custodian. বহুতে প্ৰশ্ন কৰে নমিনীৰ ৰোলটো কেনেকুৱা ধৰণৰ The role of nominees is more of a caretaker, while the rights of a legal heir are secured under various laws of succession in India. Even though a person can nominate a person as his nominee, even if they are not his legal heir, the rights of nominee are specific and limited. A person is asked to nominate people at the time of opening bank accounts, opening PF account, at the time of
starting employment, at the time of taking loans, at the time of taking insurance. ইয়াৰ পৰা আমি এতিয়াই বুজি পাওঁ নমিনী এজন এপইণ্ট কৰিলে মানুহজন ঢুকোৱাৰ পিছত বা ইলনেছৰ সময়ত যিজনে নমিনী কৰিব তেওঁ যদি কিবা বেমাৰ হয় বা তেওঁ যদি ঢুকায় তেনেকুৱা ক্ষেত্ৰত নমিনীজনে তেওঁৰ বিহাফত যিখিনি প্ৰচিডিউৰ কৰিব লাগে সেইখিনি কৰিব পাৰে, কিন্তু তেওঁ তাৰ ওপৰত কোনো ইণ্টাৰেষ্ট, টাইটেল আৰু অ'নাৰশ্বিপ নাপায় প্ৰপাৰ্টিৰ ওপৰত। তেওঁ অনলি কেয়াৰটেকাৰৰ ৰোল বা ভূমিকাহে পালন কৰে, তেওঁ অনলি কাষ্টডিয়ান অফ দি প্ৰপাৰ্টি। নমস্কাৰ, আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। অহা সন্ধিয়াত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম।